এখন বুজাবুজিৰ চুক্তি, এখন আধ্যাত্মিক শিক্ষা দিয়াৰ আশ্ৰমেৰে অসম চৰকাৰৰ চুক্তি। এয়া বিগত 27 ছেপ্টেম্বৰৰ দৃশ্য। নতুন দিল্লীৰ অসম ভৱনত এনেদৰে কৰা হৈছিল এই বুজাবুজিৰ চুক্তি। চুক্তি হয় পৱন চিন্তন ধৰ্ম আশ্ৰমৰ সৈতে, চুক্তি হয় অসম চৰকাৰৰ সৈতে। চুক্তি পৰ্বত উপস্থিত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য। পিছে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ উদ্যোগত বুজাবুজিৰ চুক্তি হোৱা পৱন চিন্তন ধৰ্ম আশ্ৰম হৈছে এখন আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰম। এই পৱন চিন্তন ধৰ্ম আশ্ৰমেই এতিয়া বুজাবুজিৰ চুক্তি মৰ্মে অসমত দিব UPSCৰ কোচিং। আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰমখনে দিব UPSCৰ প্ৰশিক্ষণ। প্ৰশিক্ষণ দিব অসমৰ 500+ যুৱক যুৱতীক। উত্তৰ প্ৰদেশৰ এই আধ্যাত্মিক শিক্ষা দিয়া তথা গোশালা চলোৱা পৱন চিন্তন ধৰ্ম আশ্ৰমৰ সৈতে ছিকিমেও 2024ৰ 10 জুলাইত কৰিছিল একেই বিষয়ত এক বুজাবুজিৰ চুক্তি। ছিকিমে এই আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰমখনৰ সৈতে চুক্তি কৰাৰ সময়ত ছিকিমৰ ৰাজ্যপাল আছিল অসমৰ বৰ্তমানৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য। ছিকিমৰ পিছত এতিয়া সেই একেখন আশ্ৰমৰ সৈতেই অসমত কৰা হৈছে UPSCৰ কোচিঙৰ বাবে বুজাবুজিৰ চুক্তি। কিন্তু এই পৱন চিন্তন ধৰ্ম আশ্ৰমৰ নাই UPSCৰ ক্ষেত্ৰত কোনো বিশেষ কৃতিত্ব। সৰ্বভাৰতীয় পৰীক্ষাত পৱন চিন্তন ধৰ্ম আশ্ৰমৰ শিক্ষাৰ্থীয়ে পোৱা নাই সাফল্য। এনে এখন আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰমৰ সৈতে অসম চৰকাৰে বুজাবুজিৰ চুক্তি কিহৰ ভিত্তিত কৰিলে, সেয়া এক হাতৰ হিচাপে সম্প্ৰতি বিবেচিত হৈছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। এখন বুজাবুজিৰ চুক্তি, এখন আধ্যাত্মিক শিক্ষা দিয়াৰ আশ্ৰমেৰে অসম চৰকাৰৰ চুক্তি। এয়া বিগত 27 ছেপ্টেম্বৰৰ দৃশ্য। নতুন দিল্লীৰ অসম ভৱনত এনেদৰে কৰা হৈছিল এই বুজাবুজিৰ চুক্তি। চুক্তি হয় পৱন চিন্তন ধৰ্ম আশ্ৰমৰ সৈতে, চুক্তি হয় অসম চৰকাৰৰ সৈতে। চুক্তি পৰ্বত উপস্থিত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য। পিছে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ উদ্যোগত বুজাবুজিৰ চুক্তি হোৱা পৱন চিন্তন ধৰ্ম আশ্ৰম হৈছে এখন আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰম। এই পৱন চিন্তন ধৰ্ম আশ্ৰমেই এতিয়া বুজাবুজিৰ চুক্তি মৰ্মে অসমত দিব UPSCৰ কোচিং। আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰমখনে দিব UPSCৰ প্ৰশিক্ষণ। প্ৰশিক্ষণ দিব অসমৰ 500+ যুৱক যুৱতীক। উত্তৰ প্ৰদেশৰ এই আধ্যাত্মিক শিক্ষা দিয়া তথা গোশালা চলোৱা পৱন চিন্তন ধৰ্ম আশ্ৰমৰ সৈতে ছিকিমেও 2024ৰ 10 জুলাইত কৰিছিল একেই বিষয়ত এক বুজাবুজিৰ চুক্তি। ছিকিমে এই আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰমখনৰ সৈতে চুক্তি কৰাৰ সময়ত ছিকিমৰ ৰাজ্যপাল আছিল অসমৰ বৰ্তমানৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য। ছিকিমৰ পিছত এতিয়া সেই একেখন আশ্ৰমৰ সৈতেই অসমত কৰা হৈছে UPSCৰ কোচিঙৰ বাবে বুজাবুজিৰ চুক্তি। কিন্তু এই পৱন চিন্তন ধৰ্ম আশ্ৰমৰ নাই UPSCৰ ক্ষেত্ৰত কোনো বিশেষ কৃতিত্ব। সৰ্বভাৰতীয় পৰীক্ষাত পৱন চিন্তন ধৰ্ম আশ্ৰমৰ শিক্ষাৰ্থীয়ে পোৱা নাই সাফল্য। এনে এখন আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰমৰ সৈতে অসম চৰকাৰে বুজাবুজিৰ চুক্তি কিহৰ ভিত্তিত কৰিলে, সেয়া এক হাতৰ হিচাপে সম্প্ৰতি বিবেচিত হৈছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত।
নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।